আজি মই ক'বলৈ গৈছো এটা হ'ল পিক্সৰ কথা নিজৰ নামেৰে কেনেকৈ নিজৰ মোবাইলত ringtone ৰাখিব পাৰি। চাওক ইজি ব্ৰাউজাৰ লগতে ক্ৰোম বা গুগল সাৰ্চ বক্স ললে হ'ব। এই গুগলত গৈ বা ক্ৰোমত গৈ fdmr.in সার্চ কৰক। ইয়াতে বিভিন্ন ধৰণৰ পেজ খোলা হ'ব। সার্চ ringtone প্ৰথমত আপুনি ক্লিক কৰক। তাৰপিছত এনেকুৱা ধৰণৰ পেজ খোলা হ'ব। খোলা হোৱাৰ পিছত পেজ খোলা হ'ব। নেটৱৰ্কৰ প্ৰব্লেম আছে, অলপ ৰ'ব। আহিছে ইয়াত নিজৰ নাম লিখি দিয়ক। মোৰ নাম নাছিৰ খান। মই ইয়াতে সার্চ কৰি দিম। ইয়াতে মিস্টাৰ নাছিৰ খান পিক আপ দা ফোন বহুত আহিছে। এটা প্ৰথমত মই ডাউনলোড কৰি চাওঁ কি হয় নে নহয়। ইয়াতে তলত গৈ ডাউনলোড ক্লিক কৰক। ডাউনলোড হ'ব এতিয়া। ডাউনলোড হ'ল। মই এতিয়া বজাই দিয়া আপোনালোকক বিশ্বাস নহ'ব পাৰে পিছে। Mr. Nasir Khan, please pick up the phone. Mr. Nasir Khan, please pick up the phone. Mr. Nasir Khan, please pick up the phone. এবাৰ ডাউনলোড কৰিবলৈ হ'লে ইয়াতে ডাউনলোড আহিছে। ডাউনলোডিং হৈ আছে। ডাউনলোড হ'ল। এনেকৈ অডিঅ'টোত আপোনালোকে নিজৰ নামেৰে ringtone লিখিব পাৰে। লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। শ্বেয়াৰ, সাবস্ক্ৰাইব, লাইক এণ্ড কমেণ্ট, প্ৰেছ দ্য বেল আইকন।